বন্ধুসকল এই আমাৰ ঘৰত এয়া মাধুৰী দীক্ষিত আহি পাই থাকিছে এয়া মাধুৰী দীক্ষিত এয়া দেখিব পাৰে আপোনালোকে মাধুৰী দীক্ষিত এই মাধুৰী দীক্ষিত আনিছে এই মাধুৰী দীক্ষিত আনিছে আমাৰ ঘৰত লগাবলৈ একচুৱেলি এনে কেনেকুৱা লাগিছে বাৰু এই চাওঁ ধৰচোন খা আকৌ তোকনো কোনে মনা কৰিছে চাওঁ সম্পূৰ্ণকৈ অঁ এয়া দেখিব পায় আমাৰ ঘৰত মাধুৰী দীক্ষিত হেৰি এয়া ঘৰত ঘৰত নে ক'ত লগাবলৈ আনিছে হা কৃষ্ণা ক'ত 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 লগাবলৈ আনিছে একচুৱেলি মোৰ হাগিবও লাগিছে মানে লেটিনত লগাবলৈ আনিছে আমাৰ লেটিনটো মাধুৰী দীক্ষিত অপেনিং কৰিবলৈ আহিছে এই একপি ফটো লগালে মোৰ হাগাই নোলাবে সেইটো ব্ৰইলাৰ পাত দি দিছে অঁ এপিনে ব্ৰইলাৰ চাফা কৰি থকা আছে এপিনে এয়া গৰ চাহৰ লগত কি কি খাই আছে অ' পিঠা পনা খতম হ'ল নি তই নিমকি চিমকি খাই আছে যে এতিয়া মোক হাগিব লাগিছে মাধুৰী দীক্ষিতক লৈ যাম কোনোবাই বেয়া পাবি নি আপুনি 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 বেয়া পাব নি নাপায় নাপায় বেয়া নাপায় আৰু মই হাগি আনিম বুলি ভাবিছিলোঁ অ চা ভাই মই হাগি আহোঁগৈ একদম মানে জোৰচা লাগিছে তইতো ৰেডি কৰি একদম বনাই মেলি থ দেই হা মই হাগি অহালৈকে তুমি কালা মোক মেইন ঘৰলৈ নিনিলা মই হাগি অহালৈকে ভাতক আহি হেৰি কৰি থবি মই আহি আছোঁ তুমি মোক মেইন ঘৰলৈ নিনিলা পাৰিলে ভাতটো লৈ আনিবি লেটিঙৰ ওচৰলৈকে হা মোৰ জোৰচা লাগিছে মানে ভিতৰত নালাগে বাহিৰত থ'লে নাখাওঁ নাখাওঁ তই যে কলপাত কাটিবলৈ বা কিবা বাহানা বাহানা ভাবি দিছে আগফালে হয় কেলৈ কলপাত এখন পিছফালে আছে আগফালে হয় তই কেলৈ পিছফালে ক'ত হা ঘৰ সন্মুখা সন্মুখী হা ঘৰ সন্মুখা সন্মুখী হা ঘৰ সন্মুখা সন্মুখী হা অকল ধান্দা বেয়া ইয়াত ধান্দা বেয়া মই চাবি নি জুম কৰি দিম তই চাবি নি মই জুম কৰি দিব পাৰিম তই চাবি নি ধান্দা মই বুজি নাপাব বুলি আহিছ তই হা তোৰ ধান্দা ভিতৰলৈ যা কলপাত চা ব্ৰইলাৰ চাফা কৰগৈ ই হাঁহিছে চাই তই জলদি বিচনা পা তই কি হ'ল তোৰ বন্ধুকেইজনক তই ভাত দিছ নি ইয়াৰ বন্ধুকেইজন চাব নি কোনটা অ' বা ইয়াৰ বন্ধুকেইজন তোৰ লগতে খাই ল'ব লাগিছিলে তাৰ লগতে দেখিছ শুই শুই বন্ধু কেইজন নহয় বান্ধৱী কেইজনী মাইকী নি গোটেইকেইজনী মই আকৌ চিনি নাপাওঁ বান্ধৱী বান্ধৱী তোমাৰ আকৌ বান্ধৱীহে এই বন্ধুসকল দেখিছানে ইয়াৰ বান্ধৱী আকৌ দেই কেইজনী তোমাক দিয়া তোমাক খোৱা ভাতকেইটা মই বান্ধৱীক খুৱাই আছোঁ তোমাক খুৱাম বুলি থোৱা ভাতকেইটা মই এতিয়া ইহঁতক দিবলগীয়া হৈ গৈছোঁ ভাবিছ তোমাৰ মই কওঁ নাই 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 অৰুণাচলৰ মাল দিয়ে হয় নাই এয়া অৰুণাচলৰ মাল দিলে থোৱা ভাতকেইটা সিহঁতক খাবলৈ দি আছে চাই লোৱা তোমাৰ অকাতি কিমান তললৈ পেলাই দিলে তই তাইৰ লগত কুকুৰৰ লগত তুলনা কৰিলি কুকুৰৰ লগত কৰিলেও বেয়া হ'ব বা তাতকৈ তলত তই অসমত তাইক ভাল পাইছিলি ভাল পাইছিলি তই ভাল পাইছিলি অসমত তাইক ভালটোতো মই এতিয়াও পাওঁ কিন্তু তাইয়ে এইবোৰ কেলা মোতকৈও পয়া লগাবোৰ মোতকৈও সৰু সৰুবোৰ সেইদিনাখনে ফটো কপি দেখিলোঁ বয়ফ্ৰেণ্ডটো ৰাম ৰাম কণমানি বাচ্ছা নি কেলা সেইদৰে উৎসেপি লৈ এটা গাখীৰ ওলাব ধাবা কাটিছ ভাল লাগিলে ভাল লাগিলে তেনেকুৱা ল'ৰাবোৰৰ লগত থাকে মানে ইম্পৰ্টেণ্ট উৎসেপিলে গাখীৰ ওলাব ল'ৰা তোমাক উৎসেপিলে গাখীৰ ওলাব ঠিক আছে সিহঁতক ধুনীয়াকৈ খুৱাই বাই খুৱাই থৈ দিবি হা তোৰ লগতে আমি আমি যাওঁগৈ তোমাক খাই হ'বলা খাই আমি যাওঁগৈ ব'লা এয়া মাক মাক গৈছে লগত এই মাকৰ লগতে শুই থাকে চেলেকি দিছে অঁ গপা মাৰি থৈ শুই থাক ঐ তই কাম নাই যদি যাওঁ তই গেম খেলি থাকে যা না চুমা এটা দি না চুমা এটা চুমা এটা দি না কাম নাই যদি আৰু তই ভাত পাতৰ পৰা উঠিবিনে তোৰ গু মাৰিম এনেকুৱা কৰিবা নি এনেকুৱা এনেকুৱা আমাৰ ঘৰত আলহী আজি মুন্নি বান্দেই এপিনা
খা লোচলি যেনেকে খা গজা এইটো হেছে খা খ কছ না খ